हेलो भिवर्स, नमस्कार भिवर्स। मैं आज इतना तो लॉकडाउन हो पूरा कि मैं ऊरे एघर मानुह अकिया क्या विशेष कम तो मैं ताले गई आसो और तक गई पे कि है मैं अपना जाना तो आज मोर भिडिओ घर मैं क्या गई आसो अपने सरप्राइजो आ तो मैं तक गई आसो मैं इतना गई आसो मैं जगन्नाथ मंदिर ऊर पासी यू नगाव जगन्नाथ मंदिर जगन्नाथ मंदिर नगाव जगन्नाथ मंदिर मंदिर इतना बंद आ सरकार निर्देश अनुजाई मंदिर बंध रखे और मैं यू तो बोलक जाऊँ यू घर लेके हल नगर आटाइक पुरनी एक्सरे इते आया इतना एक्सरे नाइकिया इतना बेलेगक दुकान दी कपुर दुकान दी और ये एन ब्यूटी पार्लर ग्लेमार टाच एन जोने चलाय जूनियर सत्राधिकारी गौरी बैदे तो मैं गौरी बैदे लग कर आसलते आहकसुन जाऊँ ये दर्जा खुन खुली सोमाय बेल दी कूकुटे कामुर निकी तो गौरी बैदे लोरा इमान धुनिया परिवेश तो चाकसुन साधारण कूकुर जी कर नतुन मान देखिले इमान धुनिया के फुल खुली मैं अपना कैसी सरप्राइज आसलते सरप्राइज घर तो किमान धुनिया के रखे हेतु देखा कारण गौरी बैदे ऊपर थके तो ऊपर गई आसो प्रत्येक जगह बहुत धुनिया के हेलो गौरी बैदे घर तो जेनेके राखे तखेते निजे थके देखिसेने लॉकडाउन तो किमान धुनिया के आछे आर पार्लर खनर कथा आपनालक कइसु हेकन गौरी बैदे पार्लर रबो जाउते ये देखा जा वाओ इतना होइसे न भितर पा हेरी उलाबो मुझे इमान भय भय के आहिसु न होय माने केतिया पिटन खाओ ठीक नै वाओ केता मास आछे एक्वेरियम 1 2 3 4 5 6 7 ना बेसी आछे नेके आपटा आछे ओ दुटा लुकाय आछे कोबत लुकाय आछे बहु माने बहुत बेसी पुराना घर एखन ए घरखन ना बहुत हिस्ट्री आछे मैं गौरी बैदे मुखे अपना शुनम कि हिस्ट्री आज थैंक यू गौरी बैदे बहिशे गौरी बैदे तो मैं अपना आगत कैसी घर तो इन भल पा मैं मोर चेनेल देखाम पे तो आपनक भाविल कथा सुधि जा मैं कि एक्चुअलि मैं घर तो नो नौरी बैदे मैं जनेक देखाल पार्लर तखे खूब भाल मेकअप करे तो मोर एक्चुअली फ्रेंडर भागिनेजर बिया तो मैं गौरी बैदे ऊर आज मेकअपर कारण गौरी बैदे मैं इनवाइट करखेर कथा पाँ मोर विशेष कथा तो सीटे कारण यू समय पेन्डेमिकत जो तो जा
গৌরী বাইদেউ পুরা নিয়ম নীতি মানি আর মানে জানো তেখেতক পার্সোনালি তেখেতর এতিয়ালৈকে মানে খুব ভালকে আছে আর কোভিড পজিটিভ হওয়া নাই। তো তেখেতে যেটা এনেকে আছে সেকারণে মানে ভাবিল যে গৌরী বাইদেউ ওসর গিয়ে গৌরী বাইদেউকেই মানে রিকুয়েস্ট করো মানে কইনাজনী সজাই দিবলে। তো ব্রাইডাল মেকআপ খুব ভাল করে, তো আসলতে মানে সেই কামর কারণে আসছিল আর আপনার কারণে একটা সারপ্রাইজও আছে। এই ডর জাপিটো দেখিছে, এই বিষয়ে আমি গৌরী বাইদেউরপা শুনিম দে। এটা ইমান ডর জাপি, কিন্তু এই পুরোনা জাপি, তো কিহর কারণে পুরোনা, কোরপরা আহিলে, এই কথাবিল আমি এটা জানিম। জাপিটো বহুত পুরোনা, মোর ইমান একু না জানো, খালি জানো যে জাপিটো এটলিস্ট 50 ইয়ার্স ওল্ড। মাই গড, কিন্তু এটো আৰু অলপ মানে যত্ন করে রাখিছো, যদিও ধুলি চুলি পড়ি যায়, ডাস্টিং করবলে গিয়ে কিছু বস্তু এড়াই যায়। ডাস্টিং করব যাও যেতিয়া, তেতিয়া মানে এই জাপিটোৰ পৰা বস্তু অলপ খুলি খুলি পড়ি যায়। এটো রেস্টোর করিম বুলি ভাবিছো, নেক্সট টাইম মই রেস্টোর করে ফেসবুকত ফটোটো দি দিম। এটা আমি উপরলে গৈ আছো, মোর সারপ্রাইজটো যোনটো মই আপোনালোকক দেখাম কৈছিলো সেইটো আছে ইয়াত। উপরত একটা খুব সুন্দর সিটিং অ্যারেঞ্জমেন্ট আছে, কেতিয়াবা কেতিয়াবা আমি আহিলে ইয়াতে বহু। মই আপোনালোকক কৈছো মোর একদম ওচৰতে ঘৰটো, তো এজ এ নেবাৰ কেতিয়াবা কেতিয়াবা আমি আহো কথা পাতো। আৰু গৌরী বাইদেউহঁতৰ লগত আমাৰ যোনটো সম্পর্ক সেইটো আজিৰ নহয়, বহুত বছৰৰ। তো ইয়াত এখন মস্ত ডাঙৰ গ্লাস আছে, লগত এটা গ্লাস ডোর আছে, এফালেও যাব পাৰি। মই এতিয়া মোৰ সারপ্রাইজ পাই গলো, এয়া বলক আপোনালোকক দেখাও। বাহিৰত খুব দেখিবলৈ পোৱা যায়, কিন্তু নগাঁও বা সৰু টাউনবিলাকত এনেকৈ দেখিবলৈ পোৱা নাযায়। বেংগলীত কয় ছাদ বাগান, আৰু এনে ৰুফ গাৰ্ডেন, তো টেৰেছ গাৰ্ডেন, ৰুফ গাৰ্ডেন, হোৱাট এভাৰ, তো দেখিবলৈ পোৱা নাযায়। ইয়াত কিন্তু আছে, যদিও নগাঁওখন সৰু সৰু জেগা, সকলোৱে হাঁহে ঔ শ্ৰাম নগাঁৱত যাওঁ, গাঁৱত গ'লি আৰু। মই গুৱাহাটীলৈ গ'লে প্ৰায়ে এই কথাটোৰ সন্মুখীন হওঁ, যেতিয়া নগাঁৱলৈ আহোঁ, মই একচুৱেলি গাঁৱত নাহোঁ, মই ক'ত আহোঁ মই এতিয়া দেখাম। আৰু গৌরী বাইদেউৰ হাজবেণ্ডে এই গোটেইখিনি কৰিছিলে, তেখেত ইণ্টেৰিয়ৰ ডিজাইনাৰো আছিলে আৰু আৰ্কিটেক্টো আছিলে, তো তেখেতে এই গোটেইবিলাক কৰিছিলে। তো আহকচোন, আমি এন্টাৰ কৰি আছোঁ ৰুফ গাৰ্ডেন। ওপৰত আকৌ এফালে এটা চাৰ্কেল এটা আছে, যোনটো ছানলাইট টানলাইট আহে বা নাজানো কি কাৰণে, এইটো ছানলাইটৰ কাৰণে বোধহয় হ'ব, ছানলাইটৰ কাৰণে নহয়। প্ৰথমতে এবাৰ পুৰাটো এবাৰ দেখাই লওঁ, তেতিয়া আপোনালোকে ধৰিব পাৰিব। চাওকচোন ইমান ধুনীয়াকৈ কৰিছে, আৰু ইয়াক মেইনটেইন কৰা বহুত বহুত বেছি ডিফিকাল্ট, কাৰণ আমাৰ ঘৰবিলাকত সৰু সুৰা এটা ফুলৰ টাব যেতিয়া থাকে, আপোনালোকে সকলোৱে জানে ইমান বেছি প্ৰব্লেম চাফা তাফা কৰা, পানী দিয়া সময়মতে। আৰু ইয়াততো মাটিৰ লগত কোনো বস্তু সংস্পৰ্শই নাই নহয়, সকলোবিলাক বস্তু টাবতে আছে, সেইকাৰণে আৰু বেছি যত্ন কৰিব লাগে। আৰু ইয়াতে এনেকৈ পেলাই মাটি ফিল আপ কৰি কিছুমান ড্ৰেইন বনাই দিছে, আমি যেনেকৈ দিওঁ আৰু। ইয়াতো চাওক, ইয়াতে ওপৰতে কিছুমান গুলঞ্জ ফুলি আছে, আৰু আমি চম্পা বুলি যাক কওঁ আৰু, ৰেড কালাৰ। অকমিনিকা এখন কিচেন গাৰ্ডেন, ইয়াতে আছে আপোনাৰ জলকীয়া আছে, নেমু আছে। ইয়াত লাগেনে গৌরী বাইদেউ? লাগে নহয়, ক্যাপসিকাম। ইয়াতে জলকীয়া অকমানি অকমানি পোৱালি পোৱালি আহিছে, দেখা পাব। আৰু
ইয়াতে ক্যাপসিকাম লাগিছিলে বহুত বিলাক গৰি বাইদেউয়ে কৈছে মই বাৰু দেখা নাই আৰু এজোপা নেমু এইটো আদা নেকি বাৰু নহয় এইটো এটা লিলি হয় অ লিলি হোৱাইট কালাৰ যে লিলিটো লিলি হয় ৰাইট ৰাইট আৰু এইটো আমাৰ পূজাত খুব লাগি থাকে অপৰাজিতা ফুল অপৰাজিতা এটাও হৈছে এইবিলাক পদিনা ক্যাপসিকাম প্লেটফর্ম করে দিছে পার্টি সার্টি হলে কোনবাই যদি গান সান গায় কিবা অকমান জলসা সলসা যদি কেতিয়াবা হয় তেতিয়াহলে ইয়াতে হব পারে এটু অকমানি মম লগা এটা তুলসী ভেটি এটু আৰু এটা চম্পা আর ইয়ার যোনটো মেইন অ্যাট্রাকশন সেইটো চাওক এই কৃষ্ণচূড়াটো দেখাবৰ কাৰণেই আৰু এই কৃষ্ণচূড়াটোৰ কাৰণেই মই এই ভিডিঅ'টো কৰিছোঁ মই যে আপোনালোকক কৈছিলোঁ যে এটা ছাৰপ্ৰাইজ আছে এইটোৱে হয় আগফালে এইটো কৃষ্ণচূড়া পিছফালে সেয়া জগন্নাথ মন্দিৰৰ চূড়াটো ওলাই আছে ইমান ধুনীয়া লাগিছে চাওকচোন এতিয়া ফুলবিলাক বৰষুণত পৰি গৈছে কিন্তু তথাপি বিৰাট ভাল লাগিছে আৰু মোৰ অহাৰ সময়টো বেয়া হ'ল ছানলাইট প্ৰায় গুচি গৈছে ভালকৈ দেখুৱাব পৰা নাই ইয়াৰ তলতে এইবিলাক অৰ্কিড কিছুমানো হৈ আছে ইয়াতে অকণমান লন কৰিছে যিহেতু এইটো ওপৰত কৰিছে সেইকাৰণে আচ্ছা ইয়াৰ পানীটো কোনফালে দি যায় ড্ৰেইনেজটো পিছফালে দিয়া আছে পিছফালে আছে নহয় আৰু ৱাটাৰ প্ৰুফিং কৰি লৈছেতো সেইকাৰণে এইটো একো আজিলৈকে বহুত বছৰ হ'ল 30 ইয়াৰ্চমান কৰা আজি 30 বছৰমান হ'ল কিন্তু একো ডেমেজ হোৱা নাই আৰু এই গছজোপা এই গছজোপা 35 ইয়াৰ্চ পুৰণা গছ মাই গড 35 ইয়াৰ্চ পুৰণা গছ হয় এইজোপা মানে আগতে এটা টাবত আছিলে আচ্ছা টাবৰ যেতিয়া আমি টেৰেচ গাৰ্ডেনটো কৰিলোঁ তেতিয়া এই গছজোপা আমি ইয়াত লগাই দিলোঁ ইয়াত লগাই দিয়াৰ পিছত গছজোপা খুব সোনকালে ডাঙৰ হৈ গ'ল আৰু তাই 2 বছৰৰ পিছৰ পৰাই ফুল দিবলৈ আৰম্ভ কৰিলে যেতিয়া টাবত আছিলে তেতিয়া গছজোপা সৰু চাইজৰ এটা মিনিয়েচাৰ কৰি ৰখা আছিলে তাৰপিছত এতিয়া কিন্তু গছজোপা ইমানকণ মাটিতেই আছে মাটি কিন্তু বেছি নাই এইখিনি যিখিনি দেখা পাই আছে এইখিনি এটা চাৰ্কেলৰ ভিতৰত আছে তলত কিন্তু ৰুফটো টাচ কৰা নাই আমাৰ অলপ তলত দেখাই দিয়া আছে চাৰ্কেলটো হলো তাৰপিছত এটা প্লেটফৰ্ম প্লেটফৰ্মৰ ওপৰত আৰু এটা চাৰ্কেল দি পেলাই মাটি ফিল আপ কৰি গছজোপা লগোৱা হৈছে যাতে মানে এই গছৰ শিপা আমাৰ টেৰেচৰ মানে হেৰিটো ৰুফটো মানে টাচ কৰিব নোৱাৰে ফ্ল'ৰটো নহ'লে আমাৰ বিল্ডিংটো বহুত পুৰণা এইটো ছাদ ঢালাইও নাই 80 ইয়াৰ্চ অ'ল্ড বিল্ডিং আচ্ছা ঢালাই নাই মিনছ এইটো কি কৰিছিলে মইতো দেখা নাই শুনিছোঁ মানে যে এইটো যেতিয়া বনাইছিলে তেতিয়া ইয়াত ছাদ ঢালাই তেতিয়া নাছিলে 80 ইয়াৰ্চমান আগৰ কথা তেতিয়া ইয়াত কিবা দারচিনি আৰু কিবা কিবি সেইবিলাক পুৰণা বস্তু দি পেলাই এইটো কিবা এটা প্ৰুফিং কৰি লৈছিলে ৱাটাৰ প্ৰুফিঙে হ'ব চাগে তাৰপিছত চুৰ্কি এইবিলাক দি পেলাই ফিল আপ কৰিছে চিমেণ্টো দিয়া নাছিলে আমাৰ ওপৰত অহাৰ কোনো ব্যৱস্থাও নাছিলে পিছত মোৰ হাজবেণ্ডে এইটো কিবা এটা উপায় কৰি চিৰি এটা বনাই চিৰিটো মানে খুব এটা ঠেক জেগাতে বনাব লগা হ'ল সেই ঠেক জেগাত যেনে তেনে এটা চিৰি বনাই এই ওপৰত আহি আমি পুৰা গাৰ্ডেনটো আমি ৱাটাৰ প্ৰুফিং কৰি লৈছোঁ লগাই লৈছোঁ তাৰপিছত ইয়াত মানে পটেড প্লাণ্টছ ৰাখিছোঁ কাৰণ ইয়াত মাটি দিয়াৰ কোনো সুবিধা নাই সিফালে অলপ দেখুৱাই দিয়া ৰুলি সেইখিনি দেখিছেনে এইটোৰ কথা কৈছে এইটো আৰু এটা যে সৰু অকণমানি টিকলু লন এটা যে বনাইছে সেইটো নহয় এইটো ন এইটো লনটো এইটো এনেকুৱা ইফালদি পানী ওলোৱাৰ ব্যৱস্থা আছে দেখা পাইছা চাগে দেখিছোঁ এই যে য'ত ওলাই আছে অকণমান এইটো মানে ৱাটাৰ প্ৰুফিং কৰি ইয়াত এটা
অকণমানি এটা লন এটা বনাই দিছে মানে এই দুটা জায়গা খালি ভালকে লন এটা বনোৱা হৈছে বাকি গুটে কিটা হ্যাঙ্গিং কৰি আৰু পটেড প্লান্টছ দি পেলাই কৰা হৈছে ইমান ভাল লাগিছে জানে এনেওটো মইটো দেখিছোঁ মই আহোঁ তো আপোনালোকক আজি দেখুৱালোঁ আৰু ইমান ধুনীয়াকৈ প্লেন কৰি পেলাই সব কৰিছে বহুতে এনেকৈ কৰে কিন্তু ইমান ধুনীয়াকৈ নকৰে ইয়াত খুব ধুনীয়াকৈ এইবোৰ টাইলছ চাইলছ লগাই পেলাই কৰিছে সৰু সুৰা 20 মানুহৰ কাৰণে ইয়াতে অকণমানিকা পাৰ্টি এটা হৈ যায় আৰু কিবা যদি ঘৰুৱা কিবা ফাংচন থাকে ফেমিলি বা ফ্ৰেণ্ডছৰ লগত তেতিয়াহ'লে এনেকুৱা এই জেগাটো বিৰাট আইডিয়েল হয় আৰু এতিয়া নগাঁৱত বহুত ঠাণ্ডা বৰষুণৰ কাৰণে তো ইয়াত মই আছোঁ পুৰা বতাহ মাৰি আছে খুব সুন্দৰ এটা পৰিৱেশ আদাৰৱাইজ মে মাহত আমি ক'ৰবাৰ মানে চাদৰৰ ওপৰত খাৰা হৈ আছোঁ ভাবিবই নোৱাৰি এইটো সময়ত এচিৰ পৰা ওলাবলৈ মন নাযায় সাধাৰণতে কিন্তু এই বছৰ লকডাউনৰ কাৰণে হওক অৱশ্যে যোৱা বছৰো হৈছিলে নহয়নে লকডাউনৰ কাৰণে তো ইমান সুন্দৰ এটা পৰিৱেশ হৈছে ইমান মৰম লাগে টিকলু টিকলু ফুলবিলাক খুব ধুনীয়া লাগিছে খুব ভাল লাগিছে মোৰ খুব ভাল লাগে সেইকাৰণে মই আপোনালোকক দেখুৱাব বিচাৰিলোঁ আৰু আশা কৰিছোঁ আপোনালোকৰো ভাল লাগিব কিছুমান আইডিয়া পাব যে আমিও এনেকৈ থ'ব পাৰোঁ তো পানী যাবৰ কাৰণে যোনবিলাক হল কথা হলৰ কথা কৈছিলে সেইবিলাক সূতাবিলাক আপোনালোকে দেখা পাইছে চাগে আৰু এইবিলাকতো বনাই দিছে এইটো এটা অৰ্কিড চাওক কিমান মৰম লাগিছে এইটো আমি পানী তগৰ বুলি কওঁ পূজাত লাগে এইটো ফুল আৰু এই আৰু এইজোপা হ'ল ডালিম গছ গৰি বাইদেউ মোৰ আমাৰ ঘৰতো কিন্তু ডালিম লাগিছে ময়ো এইবছৰতে মানে মই এই যে একবছৰ থাকিলোঁ নহয় এবাৰ একবছৰ আৰু মই মাৰ্চত আহিছিলোঁ তো একবছৰ দুমাহ হ'ল তো মই ওপৰত কিবা কিবি কৰিছোঁ ইমান জেগাটো আপুনি ফটক কৰি আহি পেলাই আপোনালোকৰ লাগিব এটা সৰু জেগা কিন্তু শেষেই নহয় মানে ইমান কাৰুকাৰ্য ইমান ধুনীয়া আপোনাৰ মনত আছে আপুনি মোক এবাৰ কমপ্লেইন কৰিছিলে বাবলুদাৰ এগেইনষ্টত বোলে ৰুলি চোৱাচোন মোৰ ইয়াত কাপোৰ মোকলাবলৈ জেগা নাই ইমান মানে যিমান বাবলুদা এইখন বাবলুদাই কৰিছে মই প্ৰথমতে কৈছোঁ গৌৰী বাইদেউ হাজবেণ্ড মানে আমাৰ ভিনদেউ হ'ল বাবলুদা তো আমি বাবলুদা বুলিয়েই মাতোঁ ভিনদেউ বুলি নামাতোঁ বাৰু আজিয়ে নহওক ইমান ধুনীয়া লাগিছে দেখিছে পুৰা ভিউটো পাইছেনে ইমান ধুনীয়া বস্তুটো আৰু গৌৰী বাইদেউ ইয়াত কাপোৰ নুমুকুলোৱাৰ কাৰণে কমপ্লেইন কৰি আছিলে এইখন আমাৰ কাৰণে ছাদটো হ'ল এটা ইউটিলাইজ কৰাৰ জেগা য'ত কাপোৰ মেলিব পাৰিম আচাৰ ৰ'দত দিব পাৰিম কিন্তু এওঁ মানে এইটো একদম ডেক'ৰেট কৰি ইমান ধুনীয়া কৰি পেলালে আমি কাপোৰ মুকলাবলৈও মানে জেগা নোহোৱা হ'ল ইয়াৰ মাজতে আছে কেইডালমান ৰছী আছে আপোনালোকে দেখা নাইকিয়া ময়ো দেখুওৱা নাইকিয়া এনিৱে তো এইটো এটা চাওক এটা ফাউণ্টেইনৰ এটা ব্যৱস্থা কৰি থৈছে এইফালে এইটো এতিয়া চলি থাকেনে গৰি বাইদেউ এতিয়া অফ কৰি থৈছোঁ মানে যেতিয়া ঠিক আছে ভাল আছে ভাল ধুনীয়াকৈ কৰিছে আৰু আটাইতকৈ ভাল লাগে ইয়াৰ মানে ইয়ালৈ আহি এটা বস্তু ইয়াত সব ধৰণৰ ফুল আছে সব ধৰণৰ ইয়াত আপোনাৰ পূজাৰ সময়ত শেৱালি ফুল নাই আমাৰ মাটি নাই আজিকালি মানুহবিলাকৰ মাটি নাই যিবিলাক চোতাল থাকে চোতালবিলাকো পূৰা পকা কৰি দিয়াৰ পিছত ক'তো মানে জেগা এটুকুৰ নাথাকে তো ইয়াত আপোনাৰ শেৱালি ফুলৰ গছ এইজোপা যিসকলে চিনি পাই পাইছে মই অলপ আগত আৰু এটা অপৰাজিতা দেখাইছিলোঁ এইটো আৰু এটা এইটো দেখিছেনে এইটো আৰু এটা অপৰাজিতা আৰু আৰু এইটো গছজোপা মোৰ যোনটো মেইন এট্ৰেকশ্যন কৃষ্ণচূড়া ইমান ধুনীয়া আৰু এই ছাদখন মই ক'ৰ পৰা চাওঁ সদায়তো এতিয়া এইকেইদিনত অহাই হোৱা নাছিলে সেইটো আমাৰ ঘৰ যোনটো বনি আছে এইটো এইটো আমাৰ ঘৰ বনাই থকা হৈছে আৰু এইটো মহেশ মেনশ্যন এইটো নগাঁৱৰ ফাৰ্ষ্ট
रेसिडेंसियल बिल्डिंग जो मोर हजबेंडे बना तार पिसोते यार आगत सम्मुखत जो बिल्डिंग आसे मैं इतना बर्तमान तात आसो जो भिडिओ आपनालोक मैं यार आगत दिसो हेतु मैं तार पराय ताते दिसो मैं ताते आसो आजि 3 बोसोर होल आमी तात आसो तो ऊपर पर मैं माझे माझे आहि पलाय काम साबोले जेतिया आहु ऊपर पर साओ गोरी बायदोंतर घर तो आरो एखन साओ देखा पाओ पूरा फुल फुली आसिले तेतिया एतिया कमी गयसे तथापिओ एतिया इमान धुनिया घर पर घर पासी तो आज आपको जो देखाल तो आज बाय बाय गौरी बैदे खूब सुंदर मेकअप करे तो आकसन चाओ गौरी बैदर कईटाम मेकअप ভিউয়ার্স কেনেকুয়া লাগিলে গৌরী বাইদেউ করা মেকআপ চাই জনাবলে নাপাহরিব তো ভিউয়ার্স মই এতিয়া ঘর আহি পাই গলো হি খুব ভাল লাগিলে খুব সুন্দর সময় কটালু তাত কথা পাতিলু আড্ডা মারিলু চাহ খালু তো আশা করিলু ভিডিওটো চাই আপনাদের ভাল পাব আর শেষলৈকে ভিডিওটো চোৱাৰ কাৰণে আপোনালোকক ধন্যবাদ তো আজিলৈ আহো বাই বাই